সকলোকে সুপ্ৰভাত জনাই আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ লগতে আপোনালোকৰ বাবে কিন্তু আজিৰ এই দিনটোত এটা সুখবৰ লৈ আহিছোঁ মানে আপোনালোকে বুজিয়েই পাইছে আজিৰ যিটো ভিডিঅ' এই ভিডিঅ'টো কৃষকসকলৰ বাবে লৈ আহিছোঁ আৰু লগতে মই পথাৰৰ মাজত থিয় হৈ আছোঁ পথাৰৰ পৰা পথাৰৰ সোণৰ টুকুৰাসকলৰ বাবে মানে আমাৰ খেতি পথাৰৰ হ'ল মেইন তো খেতিৰ বিষয়ে আমাৰ অসমটো বা আমাৰ ভাৰতবৰ্ষটো খেতিৰ ওপৰত নিৰ্ভৰ এটা ৰাষ্ট্ৰ বুলি ক'ব পাৰি তো যিসকল নেকি খেতি পথাৰৰ লগত লাগি থাকে কৃষক সেইসকলৰ বাবে এটা ভাল খবৰ ইয়াৰ লগতে এটা বেয়া খবৰ আছে সেইটো জনাইছোঁ তো ভাল খবৰটো হ'ল এইটোৱেই যে চাওক আপোনালোকে সকলোৱে জানে যে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ জৰিয়তে কি কৰা হয় কৃষকসকলক বছৰে ছয় হাজাৰকৈ টকা দিয়া হয় আৰু তিনিটা কিস্তিত দুহেজাৰ দুই হাজাৰকৈ দিয়া হয় কিন্তু অলৰেডি দুটা কিস্তি এইটো বছৰত দিয়া হৈছে আৰু তৃতীয় যিটো কিস্তি অৰ্থাৎ ন নম্বৰ যিটো কিস্তিত টকা এই টকাটো কিন্তু অহাকালি বাৰটা ত্ৰিছ মিনিট বজাৰ লগে লগে অৰ্থাৎ অহাকালি ন আগষ্ট বাৰটা ত্ৰিছ মিনিট হোৱাৰ লগে লগে কৃষকসকলৰ একাউণ্টত দিয়া আৰম্ভ কৰা হ'ব অৰ্থাৎ অহাকালিৰ দিনটোতে কৃষকসকলে পি এম কিষাণ সন্মান নিধি যোজনাৰ ন নং কিস্তিত টকা পাই যাব আৰু ইয়াৰ লগতে বেয়া খবৰটোকে সেইটো বুজাই দি আছোঁ তাৰ আগতে মই এটা বিষয়ে আপোনালোকক জনাব বিচাৰোঁ যে বহুত সংখ্যক এনেকুৱা কৃষক আছে যিসকলে এটা দুটা কিস্তি পাইছিল বা তিনিটা কিস্তি পাইছিল পোৱাৰ পিছত কি হ'ল তেওঁলোকে টকা পোৱা বন্ধ কৰিছে আৰু তেওঁলোকে টকা পোৱা বন্ধ কৰাৰ কাৰণ হ'ল এইটোৱেই যে আমাৰ অসমত বহুত কৃষক এনেকুৱা আছিল যে যিসকল নেকি বোৱা তেওঁলোকৰ নাম অন্তৰ্ভুক্ত কৰিছিল যাৰ বাবে অসম চৰকাৰৰ পৰা সেইসকলৰ নাম কৰ্তন কৰিছিল অৰ্থাৎ তো ইয়াৰ লগতে আৰু যিটো বেয়া খবৰ সেইটো মই জনাই দি আছোঁ যে যিসকলে নেকি যোৱাটো কিস্তিত টকা পাই আছিল তাৰোপৰাও কিন্তু এইবাৰ যিটো নতুন কিস্তিত টকা দি আছে দুই হাজাৰকৈ টকা দিব ন ন কিস্তি এই কিস্তিটো কিন্তু বহু সংখ্যক কৃষকৰ নাম কৰ্তন কৰা হ'ব বুলি চৰকাৰে জানিবলৈ দিছে মানে আপোনালোকৰ বাবে যিটো ভাল খবৰ সেইটোতো বুজি পাইছে যে অহাকালি চাৰে বাৰটাৰ লগে লগে কৃষকসকলৰ একাউণ্টত টকা দিয়া আৰম্ভ কৰিব আৰু দ্বিতীয় যিটো বেয়া খবৰ বুলি মই কৈছোঁ সেইটো হ'ল যে বহুত সংখ্যক কৃষকৰ নাম কিন্তু এই আঁচনিৰ পৰা কৰ্তন কৰা হৈছে চ' আশা কৰোঁ আপোনালোকে মেইন কথাখিনি বুজিয়ে পাইছে যে অহাকালি টকাটো আপোনালোকে পাব ঠিকেই ইয়াৰ লগতে কিন্তু বহুত সংখ্যক কৃষকৰ নামো ইয়াৰ পৰা কৰ্তন কৰা হ'ব গতিকে ভালোর একটা বেয়া খবর আছে এটা কথাটো হল যে আপনি টাকাটা পাব না নাই সেই বিষয়ে আপনি কেন কনফার্ম করব আর সে যদি আপনি কনফার্ম বিচাৰে যে আপনি টাকা পাব তেনেহলে আপনি কি কৰিব পি এম কিষাণের অফিসিয়াল ওয়েবসাইটত যায় আপনাদের বেননিফিসিয়ারি ইস্টেটাস্তু চেক পাৰে আপনাদের তাতে যায় ইস্টেটা চেক করার পিছন যদি আপনার আইডি টি একটিভ বলে শ্যু করে তেন হলে আপনি টাকা পাব আর যদি আপনার আইডি টি ডিএক্টিভ বলে শ্যু করে বা ইনএক্টিভ ডিএক্টিভ নয় ইনএক্টিভ বলে শ্যু করব তাদের ক্ষেত্রে কিন্তু আপনারা টকা লাভ নকৰে অৰ্থাৎ পি এম কিষাণৰ যিসমূহ টকা আপুনি কেতিয়াও লাভ নকৰে তো আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে যে পি এম কিষাণ সন্মান নিধি যোজনাৰ জৰিয়তে কৃষকসকলৰ বাবে ওলাই অহা আজিৰ সুখবৰটো ত' গতিকে আপোনালোকে কিন্তু অহাকালি টকা পাব নিশ্চয় এটা ভাল খবৰ ত' আজিৰ ভিডিঅ'টো আৰু দীঘলীয়াই নকৰোঁ আশা কৰোঁ আপোনালোকে নিশ্চয় মেইন কথাখিনি বুজি পাইছে ত' আজিলৈ মানে বাই বাই